ধুনীয়া ৰিলচ আপোনালোকৰ কাৰণে আৰু আপোনালোকে প্লিজ আমাক নাইন ছিক্স ছেভেন এইট টু এইট ফ'ৰ ফাইভ থ্ৰী এইট এই নম্বৰত যোগাযোগ কৰিব আমাৰ নিজৰ যিটো হোৱাটছআপ নম্বৰ আছিলে সেই নম্বৰটো এতিয়া নাইকিয়া হৈ থাকিলে আজি বাৰ বছৰে চলোৱা নাম্বাৰ অলপ ছাডেন বেন হৈ গ'ল কিবা হৈ গ'ল বুলি তেনেকৈ কৰি হোৱাটছআপটো নাইকিয়া হৈ গ'ল কিন্তু এনেই হোৱাটছআপত আপোনালোকে আমাক দেখি পাব কিন্তু আমি একো ৰিপ্লাই কৰিব নোৱাৰোঁ আমাৰ লগত নাই হোৱাটছআপটো তাতে মানে বহুত এতিয়া কি বুলি কওঁ কোনোবা হয়তো বেয়া চিন্তা কৰা মানুহে আমাৰ হোৱাটচআপটো লৈ ল'ব পাৰে ঠিকনা নাই সেইকাৰণে তাত ঘপককৈ কোনো একো পে'মেণ্ট হেৰিত নকৰিব আৰু আমাৰ পে'মেণ্ট স্ক্ৰীণছত হয়তো সিহঁতে সলায়ো দিব পাৰে যিটো পে'মেণ্ট অপশ্যন আমি আপোনালোকক দিওঁ বা পাৰ্চেছত সেইকাৰণে সলায়ো দিব পাৰে সেইকাৰণে আপোনালোকে প্লিজ সাৱধান হ'ব আমাৰ নাইন ছিক্স ছেভেন এইট টু এইট ফ'ৰ ফাইভ থ্ৰী এইট এই নম্বৰতহে আপোনালোকে আমাক হোৱাটচআপ কৰিব আৰু এই নাম্বাৰৰ পৰা আপোনালোকক ৰিপ্লাই দিলেহে আপোনালোকে পে'মেণ্ট কৰিব প্লিজ ইফালে হৈছে নামচাইত বনোৱা ছিংগল চাদৰ আৰু আমাৰ নামচাই ইউনিটৰ আৰু এইখন চিংগল চাদৰ ঢোলেও বেয়া নহয় কটনত ধুলাই পাত বোৱা সিহঁতে কি ঢোলপাত বুলি কয় একচুৱেলি নামচাইত কিন্তু আমি কওঁ ঢোলাই পাত সিহঁতে কৈ ঢোলপাত খুবেই ধুনীয়া আৰু এইকেইখন ল'ব পাৰিব ষোল্লশ টকাত ৰেডি টু ৱেৰ থাকিব হেণ্ড ৱাছ মেচিন ৱাছ দুটাই কমফৰ্টেবল ষোল্লশ পঞ্চাছ টকাত ল'ব পাৰিব আৰু ইফালে কটনত পাত বোৱা ধুনীয়া ধুনীয়া যোৰাও এনেকৈ ৰেডি হৈছে আপোনালোকক দেখুৱাম বাৰু আপোনালোকে প্লিজ মোৰ কথাটো অকণমান ন'টিছত ৰাখিব যাহ তাহাঁ গ'ব কৈ পে'মেণ্ট নকৰিব